প্রায় 7.5 লাখ কৃষকে 2000 টকা পাব, যেটো 4 মাহৰ মূৰে মূৰে পায়। 7 লাখ মানুহে 2000 টকা পাব। যদি আপুনি এজন কৃষক হয় তেনেহলে আপোনাৰ বাবে এই ভিডিঅটো অতিকৈ প্ৰয়োজনীয়। প্ৰতিজন কৃষকে লাভ কৰিব 2000 টকা, আৰু যদিহে আপুনি এজন কৃষক হয় তেনেহলে কিন্তু আপুনি পাব এই টকা। আৰু বিশেষকৈ যিসকল মানুহৰ নামত কৃষি সন্মান নিধি আঁচনি আছে সেইসকল মানুহে কিন্তু এই টকাটো লাভ কৰিব। যদি আপোনাৰ নামত কৃষি সন্মান নিধি আঁচনি আছে তেনেহলে কিন্তু অতিকৈ ভাল খবৰ, এই টকাটো আপুনি পাবই। এই টকাৰ জৰিয়তে আপুনি কি কি কৰিব লাগিব, কিহৰ বাবে দিব, সবিশেষ এই ভিডিঅ'টোত জনোৱা হৈছে। যদিহে আপুনি এই টকাটো লাভ কৰিব বিচাৰে তেনেহলে কিন্তু আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদিহে আপুনি ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহলে আপুনি ফ'ল' কৰিব, আৰু যদিহে আপুনি ইউটিউবত চাই আছে তেনেহলে আপুনি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' বন্ধুসকল, তেনেহলে আহক জানি লওঁ কোনসকল মানুহে এই টকা লাভ কৰিব আৰু কি কি কৰিব লাগিব। বীজ আদি কিনাৰ ক্ষেত্ৰতো কৃষক সন্মান নিধিটো আমি আৰু মানুহৰ মাজত জনপ্ৰচাৰ কৰাৰ চেষ্টা কৰি আছোঁ। এই বছৰ 7 লাখ, এইটো ইনষ্টলমেণ্টত প্ৰায় 7.5 লাখ কৃষকে 2000 টকা পাব, যিটো 4 মাহৰ মূৰে মূৰে পায়। অহা 4 মাহৰ ইনষ্টলমেণ্টটোত আমি 13 লাখলৈকে বঢ়াবৰ বাবে সিদ্ধান্ত লৈছোঁ। আমাৰ অফিচাৰসকলে কাম কৰি আছে, বিষয়া কৰ্মচাৰীসকলে কাম কৰি আছে। গতিকে কৃষক সন্মান নিধিটোৱেও মানুহক বীজ আদি কিনাৰ বাবে যথেষ্ট সহায় কৰে।